নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 13 জুনৰ এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ইকুৱেলিটি অফ ট্ৰিটমেন্ট ফৰ পাৰ্সনছ উইথ ডিসেবিলিটিজ ইয়াতে ডিসেবিলিটিজ পাৰ্সনৰ লগত কেনেকুৱা ধৰণে গভৰ্ণমেণ্টে ষ্টেপ ল'ব লাগে যাতে ইকুৱেলিটি আহে সোসাইটিত সেই কথাষাৰকে অথৰগৰাকীয়ে উল্লেখ কৰিছে আৰ্গু কৰিছে যে ইণ্ডিয়াই ইন্ট্ৰডিউস কৰিব লাগে এটা মিনিমাম ইউনিভাৰ্সেল ডিসেবিলিটি পেনশন ফ্লোৰ ৰেট এনচিওৰ কৰিবৰ কাৰণে ইকুৱেল ট্ৰিটমেন্ট আৰু ডিগনিটি যিসকল পাৰ্সনৰ PWD বা পাৰ্সনছ উইথ ডিসেবিলিটি হয় এতিয়া বৰ্তমানৰ তেওঁ লগতে এইটো কথাও মেনশন কৰিছে যে বৰ্তমানৰ যি ডিসেবিলিটি পেনশন হয় হেতু ইনএডিকুৱেট হয় ডিফাৰেন্ট ষ্টেটত প্ৰাইচটো বহুত ডিফাৰেন্ট হয় ভেৰি লো হয় কৰবাত যেনেকৈ 300 500 পাৰ মান্থ বহুতো ষ্টেটত অকল পোৱা যায় বহুতো এনেকুৱা ধৰণৰ ডিসেবিলিটি লোকে ৰিসিভ নকৰে এডিকুৱেট সাপোৰ্ট কাৰণ কিহৰ কাৰণে বিউৰোক্ৰেটিক হাৰ্ডলছ থাকে তেওঁলোকে বিউৰোক্ৰেটছৰ ওচৰত গৈ যিকোনো ধৰণৰ সাৰ্ভিস ল'বৰ কাৰণে অফিচত যাবৰ কাৰণে তেওঁলোকৰ হাৰ্ডলছ থাকে ডিফাৰেন্ট কাইন্ড অফ এক্সেছ কৰিবলৈ অসুবিধা হয় আন ইভেন ষ্টেট পলিচিছ আছে ইকুৱেল নহয় ইউনিফৰ্ম ষ্টেট পলিচিছ নহয় ডিসেবল পাৰ্সনৰ কাৰণে যদিও লিগেল প্ৰটেকচন আছে কিহৰ আন্ডাৰত ৰাইটস অফ পাৰ্সনছ উইথ ডিসেবিলিটিজ এক্ট 2016 আন্ডাৰত সোশিয়েল সিকিউৰিটি বেনিফিটছটো কিন্তু এতিয়াও ফ্ৰেগমেন্টেড হৈ আছে আৰু ইনসাফিচিয়েন্ট হয় আৰু ইয়াতে অথৰগৰাকী এইটো কথাও মেনশন কৰিছে যে ইণ্ডিয়াই বহুতো কম পৰিমাণে কি কৰে স্পেন্ড কৰে বহুত লিটল স্পেন্ড কৰে ডিসেবিলিটি ওয়েলফেয়াৰৰ কাৰণে only 0.02% of GDP disability pensionত ইণ্ডিয়া স্পেন্ড কৰে much lower than এনেকুৱা ধৰণৰ যি ডেভেলপিং কান্ট্ৰি হয় সাউথ আফ্ৰিকা যেনেকৈ ব্ৰাজিল বা OECD নেশ্যন তেওঁলোকতকৈ বহুতো কম আমি স্পেন্ড কৰো গতিকে এইটো কমকৈ স্পেন্ড কৰাৰ কাৰণে মিলিয়নছ অফ ডিসেবল চিটিজেনছে ওচৰত তেওঁলোকৰ ওচৰত এডিকুৱেট ফাইনেন্সিয়েল সিকিউৰিটি নাথাকে ইকনমিক আৰু সোশিয়েল বেনিফিটছ অফ ডিসেবিলিটি পেনশনটো তেওঁ মেনশন কৰি কৈছে যে ডিসেবিলিটি পেনশনত ইমপ্ৰুভ কৰিব হাউচ হোল্ডৰ ষ্টেবিলিটিটো কনজাম্পচন বিহেভিয়াৰটো আৰু লেবাৰ পাৰ্টিচিপেশ্যনটো গতিকে ষ্টাডিজ বিলাকৰ ৰিপৰ্টত শ্ব' কৰা গৈছে যে ইকনমিক বেনিফিটছ যদি দিয়া হয় জেনেৰেট যদি কৰে ডিসেবিলিটি পেনশনত এতিয়ালৈকে যিটো দিয়া গৈছে সেইটো তেওঁলোকৰ যিমান কষ্ট হয় তেওঁলোকৰ যি খৰচ হয় তাতকৈ বহুত কম হয় গতিকে এনেকুৱা ধৰণৰ পেনশনক কি কৰিব লাগে চাব লাগে ইনভেষ্টমেন্ট হিচাপে ওয়েলফেয়াৰ বাৰ্ডেন হিচাপে চাব নালাগে প্ৰথমে যিহেতু তেওঁ কৈছে যে কি কৰিব কৈছে মিনিমাম ইউনিভাৰ্সেল ডিসেবিলিটি পেনশন ফ্লোৰ ৰেট হেতুক ইনভেষ্টমেন্ট হিচাপেহে চাব কৈছে অথৰগৰাকীয়ে প্ৰপ'জ কৰিছে নেশ্যনেল মিনিমাম পেনশন এটা ইউনিভাৰ্সেল ডিসেবিলিটি পেনশন যেনেকৈ এৰাউণ্ড 8,000 পাৰ মান্থ states free to provide additional tops up এনেকুৱা ধৰণৰ প্ৰপ'জেল তেওঁ আগবঢ়াইছে ইন্টিগ্ৰেশ্যন আৰু বেটাৰ এডমিনিষ্ট্ৰেশ্যনৰ প্ৰয়োজন আছে বুলি কৈছে যিহেতু ডিসেবিলিটি পেনশন স্কিম কাৰেন্টলি স্প্ৰেড হৈ আছে মাল্টিপল ডিপাৰ্টমেন্টছত গতিকে সিংগল নেশ্যনেল অথৰিটি থাকিব লাগে ডিজিটেল ৰেজিষ্ট্ৰি থাকিব লাগে তাৰ বিষয়ে তেওঁ প্ৰপ'জ কৰিছে কনষ্টিটিউচনেল আৰু মৰেল ৰেছপন্সিবিলিটি বুলিও কৈছে ইকুৱেল সাপোৰ্ট যে ডিসেবল পাৰ্সন সকলক দিব লাগে হেতু কনষ্টিটিউচনে যিহেতু গ্যাৰান্টি দিছে ইকুৱেলিটি ডিগনিটি আৰু ৰাইট টু লাইফ গতিকে কনষ্টিটিউচনেল আৰু মৰেল ৰেছপন্সিবিলিটিও এখন ষ্টেটৰ হয় বুলি কৈছে পাৰ্সন উইথ ডিসেবিলিটিজ এতিয়া যিসকলৰ লং টাৰ্ম ফিজিকেল বা মেণ্টেল ইণ্টেলেকচুৱেল আৰু সেন্সুৰী ইম্পেয়াৰমেন্ট থাকে তেওঁলোকক কি বুলি কয় interaction in various barriers hinder their full and effective participation in society থাকে তেওঁলোককে ইয়াতে persons with disable বুলি কোৱা হৈছে এতিয়া আমি প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ চাওঁ এতিয়া ইয়াতে আৰু মিনিমাম ইউনিভাৰ্সেল ডিসেবিলিটি পেনশন ফ্লোৰ ৰেট প্ৰপ'জ কৰা হৈছে এটা নেশ্যনেল ষ্টেণ্ডাৰ্ড য'ত এনচিঅৰ কৰা গৈছে নো ডিসেবল পাৰ্সন ৰিচিভ less than a specified minimum pension regardless of domicile states can top up its shift pension from discretionary charity to a justiciable right বুলি
এইটোৱে হৈছে যে প্ৰপ'জ নেশ্যনেল ষ্টেণ্ডাৰ্ড এনচিঅ'ৰ কৰিবৰ কাৰণে ডিজেবল পাৰ্চনক ৰাইট অফ পাৰ্চন উইথ ডিজেবিলিটিছ এক্ট 2016 কম্প্ৰিহেনচিভ ল হয় ৰিপ্লেচ কৰিছে 1995ৰ এক্টটোৱে ইয়াক এলাইন কৰা গৈছে ইউনাইটেড নেশ্যন কনভেনশ্যনৰ লগত এতিয়া মই যিহেতু কোৰ্ট এচিছটোৱে কৈছো ইয়াতে আৰু কি পইণ্টছত যদি চাওঁ ফ্ৰেগমেণ্টেশ্যন আৰু এক্সক্লুশ্যন আছে কাৰেণ্ট চিষ্টেমটো হৈছে পেঞ্চন ডিটাৰমিন ষ্টেট বাজেটে কৰে পলিটিকেল হুইম বিউৰক্ৰেটিক ডিলে নট একচুৱেল ডিজেবিলিটি এইটোৱে পোষ্ট কোড লটাৰী ভায়োলেট কৰে ভেৰি আইডিয়া অফ ইউনিভাৰ্চেল চিটিজেনশ্বিপ ৰাইট এতিয়া ইণ্ডিয়াই ডিজেবিলিটি ৱেলফেয়াৰত খৰচ কৰে 0.02% অফ জিডিপি ব্ৰাজিলে কৰে 0.545%, OECD কাণ্ট্ৰিয়ে তাতকৈ বেছি 2.2%। সেইটো গতিকে ৰিফ্লেক্ট কৰে চেৰিটি মাইণ্ডছেট এটা ৰেডাৰ দেন ইনভেষ্টমেণ্ট এপ্ৰ'চ এটা ইকনমিক ৰেচনেলিটিত যদি চাওঁ ফাৰ ফ্ৰম ড্ৰেইন ডিজেবিলিটি পেঞ্চন পটেণ্ট হয় ইকনমিক ষ্টিমুলিৰ কাৰণে ফিজিকেল মাল্টিপ্লায়াৰ 1.4 to 1.6 বুষ্ট কৰিব ৰুৰেল কনজাম্পশ্যন হাউচ হোল্ড ষ্টেবিলিটি লেবাৰ পাৰ্টিচিপেশ্যন ইনভেষ্টমেণ্টৰ নিচিনাকে গতিকে চাব লাগে বুলি ইয়াতে অথৰগৰাকীয়ে বাৰে বাৰে মেনশ্যন কৰিছে কনষ্টিটিউশ্যন লিগেল মেণ্ডেটৰ আৰ্টিকল 41 ছেকশ্যন 42 অফ দ্য RPWD Act 2016ত অব্লিগেট কৰিছে যে ষ্টেটক প্ৰভাইড কৰিবৰ কাৰণে এডিকুৱেট ছ'চিয়েল চিকিউৰিটি ঠিক তেনেকুৱা ধৰণে ইণ্টিগ্ৰেশ্যন উইথ এমপ্লয়মেণ্ট কৰিব লাগে আৰু মৰেল ইম্পাৰেটিভত MUDPFR এইটো আমি যিটো এটা মিনিমাম ইউনিভাৰ্চেল ডিজেবিলিটি পেঞ্চন ফ্ল'ৰ ৰেটৰ কথা কৈছিলো সেইটো মৰেল ৰিফৰ্ম হয় বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি ইছ্যুটো চাওঁ তেন্তে প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ সময়ত ডিজেবিলিটি লাৰ্জলি পাৰ্চিভ থ্ৰু ৰিলিজিয়াছ চেৰিটি লেন্সৰ হিচাপে কনষ্টিটিউচনেল প্ৰমিছ 1915ত আৰ্টিকল 41 আণ্ডাৰ DPSPত আৰ্জ কৰা গ'ল ষ্টেটক প্ৰভাইড কৰিবৰ কাৰণে পাব্লিক এছিষ্টেঞ্চ ডিজেবলমেণ্টক ৱেলফেয়াৰ ষ্টেট এৰা আহিলে 52 লৈকে ৱেলফেয়াৰ স্কিম ৰিমেইনছ স্পৰ্ডিক এণ্ড ষ্টেট স্পেচিফিক চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইণ্ট্ৰডিউচ কৰিছে কিছুমান স্কলাৰশ্বিপ ইণ্ট্ৰডিউচ কৰিলে ৰিহেবিলিটেশ্যন চেণ্টাৰ ডিজেবল পাৰ্চনৰ কাৰণে লেণ্ডমাৰ্ক লেজিছলেশ্যন যদি চাওঁ PWD Act 1995ত আহিলে টাৰ্ণিং পইণ্ট বুলি কৈছে ইয়াকে 3% ৰিজাৰ্ভেশ্যন কৰিলে গভৰ্ণমেণ্ট জবত ছ'চাইটি ছ'চিয়েল চিকিউৰিটিৰ কাৰণে তাৰপাছতে UNCRPD আৰু পেৰাডাইগাম শ্বিফ্ট 2007ত ইণ্ডিয়া ৰেটিফাইড কৰিলে ইউনাইটেড কনভেনশ্যন অন ৰাইটছ অফ পাৰ্চন উইথ ডিজেবিলিটি ৰাইটছ অফ পাৰ্চন উইথ ডিজেবিলিটি এক্ট আহিলে আমাৰ ইণ্ডিয়ালৈ 2016ত এক্সপাণ্ড কৰিলে ৰিকগনাইজ ডিজেবিলিটিটো কেইটা ডিজেবিলিটিৰ 21টা ষ্ট্ৰেংথেন কৰিলে নন ডিছক্ৰিমিনেশ্যন ক্লজেছ জুডিচিয়েল এফাৰ্মেশ্যনত সুপ্ৰিম কোৰ্ট লেণ্ডমাৰ্ক কেছ জিজা ঘোষ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াই আফেল কৰিলে ৰাইট টু লিভ উইথ ডিগনিটি ফৰ PWD যি ডিজেবল লোক হয় ৰিডিং আণ্ডাৰ আৰ্টিকল 21 আৰু কাৰেণ্ট ডিছক্ল'জাৰ এতিয়া বৰ্তমান ৰিকগনাইজ কি হৈছে MUDPFR ইমাৰ্জ কৰিছে ফ্ৰম দিছ হিষ্টৰিকেল ট্ৰেজেক্টৰীৰ পৰা আমি লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ এই টপিকটোৰ তেন্তে দেখিম যে ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী হবছিয়ান চেন্সত ইণ্ডিভিজুৱেলসকলে ছেক্ৰিফাইচ কৰে ষ্টেটৰ প্ৰটেকশ্যন কিছুমান নিজৰ ফ্ৰীডম কিহৰ কাৰণে ষ্টেট প্ৰটেকশ্যনৰ কাৰণে ষ্টেটে গতিকে ইন ৰিটাৰ্ণত ছেফগাৰ্ড কৰিব লাগে সেই চিটিজেনশ্বিপসকলক যোনে নিজকে ডিফেণ্ড কৰিব নোৱাৰে বা ষ্টেটৰ ওপৰত কি হৈ আছে ডিপেণ্ডেণ্ট হৈ আছে যেনেকৈ ছেভিয়াৰলি ডিজেবল মেজাৰ আনইকুৱেল পেঞ্চনে ব্ৰেক কৰিব এইটো দিছ কভেনেণ্ট ৰলছিয়ান জাষ্টিছত কি কয় জন ৰলছে আৰ্গু কৰে যে ইনইকুৱেলিটিজ একচেপ্টেবল অনলি যে কেতিয়া হয় লিষ্ট এডভান্টেজসকলক বেনিফিটছ দিয়ে তেতিয়া কাৰেণ্ট যিটো ছিষ্টেম হয় য'ত পেঞ্চন ডিপেণ্ড কৰে এক্সিডেণ্ট অফ বাৰ্থ ইন এ পাৰ্টিকুলাৰ ষ্টেট যিহেতু ষ্টেটৰ ডিফাৰেণ্ট কি হয় তেওঁলোকৰ ফেচিলিটিজবিলাক ডিফাৰেণ্ট হয় গতিকে ৰলছিয়ান থিয়ৰী মতে যদি চাওঁ আমি কৈছে যে লিষ্ট এডভান্টেজে যেতিয়া বেনিফিটছ হ'ব তেতিয়া সেইটো ইনইকুৱেলিটিটো একচেপ্ট কৰিব পাৰি কিন্তু বৰ্তমান যিটো কাৰেণ্টৰ ছিষ্টেম হয় য'ত পেঞ্চনটো ডিপেণ্ড কৰে যে বাৰ্থ ক'ত হৈছে কোনখন ষ্টেটত হৈছে সেইটোৱে এই টেষ্টটোক পাৰ্টিকুলাৰলি কি কয় স্পেক্টেকুলাৰলি ফেইল কৰা দেখা যায় এনচিঅ'ৰ কৰিব গতিকে MUDPFR that the worst of receive a minimum level of support regardless of their state's fiscal capacity. Capability approach সামৰ্থ্য চেনে কৈছে ডেভেলপমেণ্টটো কেনেকুৱা হয় এক্সপানশ্যন হয় ফ্ৰীডমৰ এক্সপানশ্যন অফ ফ্ৰীডমটোকে আমি ডেভেলপমেণ্ট বুলি কওঁ ডিজেবিলিটি পেঞ্চনে এনহেন্স কৰিব কেপেবিলিটি কিয়নো তাত বেছিক আমি চিকিউৰিটি প্ৰভাইড কৰা দেখা যাব গতিকে ডিজেবল লোকসকলক এনাবল কৰিব লিভ এ লাইফ দে ভেলিউ rather than merely surviving. Uniform floor হয় capacity guarantee. Dignity as the core of rights. Supreme Court repeatedly held কৰিছে যে Article 21 of rights right to life include কৰে right to live with dignity. Dignity কি হয় indivisible হয় cannot vary by geography. Pension that is so meager it forces a pension to beg or depend entirely on charity strives them to dignity.
এতিয়া এনেকুৱা ধৰণে লজিকেল আৰু ফিলচফিকেল বেছ আছে ছ'চিয়েল ডাইমেনশ্যনৰ পৰা যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ছ'চিয়েল ডাইমেনশ্যন পভাৰ্টি ডিজেবিলিটি নেক্সাছ ডিজেবল লোকসকল প্ৰায় তেওঁলোকে এডুকেশ্যন এক্সেছ কৰিব নোৱাৰে ফৰ্মেল এমপ্লয়মেণ্ট তেওঁলোকে নাপায় গতিকে পভাৰ্টিলৈ তেওঁলোকক ঠেলি দিয়া হয় গতিকে এনেকুৱা ধৰণৰ যদি স্কিম লৈ অহা যায় বা প্ৰপ'জটো একচেপ্ট কৰা যায় মিনিমাম এটা তেওঁলোকক যদি ফাইনেন্সিয়েল হেল্প কৰিব পৰা যায় তেন্তে এই ডিজেবল ইনইকুৱেলিটিটো নাইকিয়া হ'ব পাৰে ছ'চাইটিত কিন্তু বৰ্তমানে আমি কি দেখো পভাৰ্টি থাকে যিসকল ডিজেবল হয় তেওঁলোক চেল্ফ ডিপেণ্ডেণ্ট হ'ব নোৱাৰে পলিটিকেল ডাইমেনশ্যনত ফ্ৰেগমেণ্টেড পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন ডেছপাইট ছিগনিফিকেণ্ট নাম্বাৰ PWD যি হয় তেওঁলোকে হিষ্টৰিকেলি ষ্ট্ৰাগল কৰি আছে ইউনিফাইড ইনফ্লুৱেঞ্চিয়েল ভোটিং ব্লক কনচিকুৱেণ্টলি তেওঁলোকক কনচাৰ্ণবিলাক ৱেলফেয়াৰ প্ৰমিচেছবিলাক কৰা যায় যদিও এড্ৰেছ ভালকৈ কৰা নাযায় বা অকণমান লেক অফ ইণ্টাৰেষ্টটো কেতিয়াবা থকা দেখা যায় লিগেল আৰু কনষ্টিটিউচনেল ডাইমেনশ্যনত এক্সপানশ্যন হৈছে আৰ্টিকল 21 সুপ্ৰিম কোৰ্টে কনষ্টেণ্টলি কৈছে ৰাইট টু লাইফ উইথ ডিগনিটিৰ কথা এথিকেল ডাইমেনশ্যনত ডিকনষ্ট্ৰাক্টিং পেটাৰ্নেলিজমত ট্ৰানজিশ্যন টু এ ষ্টেণ্ডাৰ্ডাইজ নেশ্যনেল ফ্ল' ৰেট চেলেঞ্জ কৰে হিষ্টৰিকেল ফ্ৰেমিং অফ ডিজেবিলিটি এৰাউণ্ড পিটি এণ্ড চেৰিটি ইকনমিক ডাইমেনশ্যনত যদি চাওঁ এড্ৰেছিং ইকনমিক এক্সক্লুশ্যন failing to provide adequate education, accessible workplaces, reliable social security for disability result কৰিব estimated loss of 3 to 7% of potential GDP তেওঁলোকে যিহেতু opportunity নাপায় ঠিক তেনেকুৱা ধৰণে গ্লোবেল কমিটমেণ্টটো হয় ইণ্টাৰনেশ্যনেলি এইটো NCERT লিংকেজেছ UPSC syllabus way forwardত institutionalized unification হ'ব লাগে নেশ্যনেল ডিজেবিলিটি পেঞ্চন অথৰিটি কি কৰিব লাগে এষ্টাব্লিছ কৰি এটা চেণ্ট্ৰেলাইজ এডমিনিষ্ট্ৰেটিভ বডি হিচাপে তেওঁলোকক ৰেছপন্সিবিলিটি দিব লাগে ইমপ্লিমেণ্ট কৰিব লাগে MUDPFR মিনিমাম ইউনিভাৰ্চেল ডিজেবিলিটি পেঞ্চন ফ্ল' ৰেটটো বেছলাইন শুড বি ইণ্ডেক্স টু ইনফ্লেশ্যন টু প্ৰটেক্ট ৰিয়েল পাৰ্চেচিং পাৱাৰটো ডাইনেমিক ডেটা আৰু ইনফ্ৰাষ্ট্ৰাকচাৰক ইণ্টিগ্ৰেট কৰিব লাগে যাতে কিমান লোকনো আছে এক্সিষ্টেণ্ট ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফুল্লি অপাৰেশ্যনেলাইজ কৰিব লাগে ইউনিক ডিজেবিলিটি ID প্ৰজেক্টৰ দ্বাৰা লিংক দ্য নেশ্যনেল UDID ডাটাবেছ ডাইৰেক্টলি আধাৰৰ লগত যাতে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ তেওঁলোকক দিব পৰা যায় ঠিক তেনেকুৱা ধৰণে লিংক কৰিব লাগে ছ'চিয়েল প্ৰটেকশ্যন উইথ ইকনমিক ইনচেণ্টিভৰ লগত UPSC চিলেবাছ চৰি PYQ ইয়াতে আমাৰ দিয়া আছে এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে ইণ্ডিয়ান ইণ্ডাষ্ট্ৰি ইজ এট এ ক্ৰছ ৰোড ইট নিডছ টু লুক এট দ্য লংগাৰ হৰাইজন এই আৰ্টিকলটোত ভি আনন্দ নাগেশ্বৰ ডাঙৰীয়াই লিখিছে তেওঁ আৰ্গু কৰিছে যে ইণ্ডিয়াৰ যি ইণ্ডাষ্ট্ৰি হয় এতিয়া ক্ৰুচিয়েল টাৰ্ণিং পইণ্টত আছে আৰু ষ্টপ কৰিব লাগে ফ'কাছ কৰিবলৈ কি বুলি আকৌ শ্বৰ্ট টাৰ্ম যি প্ৰফিট হয় আমাৰ ইণ্ডিয়ান ইণ্ডাষ্ট্ৰিয়ে শ্বৰ্ট টাৰ্ম প্ৰফিটৰ কাৰণেহে কাম কৰে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে আৰু সেইটো ষ্টপ কৰিব লাগে ইনষ্টিড এতিয়া বিজনেছে ইনভেষ্ট কৰিব লাগে লং টাৰ্ম ভিজনৰ কাৰণে যেনেকৈ ৰিচাৰ্চ ইনোভেশ্যন টেকনলজি মেনুফেকচাৰিং কেপাবিলিটি বিল্ডিঙত বুলি ইয়াত তেওঁ মেনশ্যন কৰিছে ইণ্ডিয়াই যিহেতু আণ্ডাৰ ইনভেষ্ট কৰে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত বহুত বছৰৰ পৰাই কৰি আছে এইটো কিয় হৈ আছে পাৰ্ট অফ দিছ কাৰণ এনেকুৱা ধৰণৰ ৰিপিটেড ইকনমিক শ্বকছৰ কাৰণে যেনেকৈ 2008ত গ্ল'বেল ফাইনেন্সিয়েল ক্ৰাইচিছ হৈছিল COVID-19 পেণ্ডেমিক জিঅ' পলিটিকেল ডিষ্ট্ৰাকশ্যন গতিকে শ্বৰ্ট টাৰ্ম যি প্ৰফিট তাৰ ওপৰত গুৰুত্ব দিয়ে লং টাৰ্মৰ কথা নাভাবে বহুতো যি ইণ্ডিয়ান ফেমিলি অ'ন বিজনেছ আছে প্ৰায়ৰিটাইজ কৰে প্ৰিজাৰ্ভ কৰাটো তেওঁলোকৰ ৱেল্থটো আৰু এচিভ কৰিব বিচাৰে কুইক ৰিটাৰ্ণছ গতিকে তেওঁলোকে ইনভেষ্ট হেভিলি নকৰে তেওঁলোকে ইনোভেশ্যন আৰু ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথৰ লগত যিহেতু এইটো লং ৰাণতহে প্ৰফিটটো পায় তথাপিও ইণ্ডিয়াই ফেচ কৰিছে এটা চেঞ্জিং গ্ল'বেল এনভাইৰনমেণ্ট য'ত নেকি ষ্ট্ৰেটেজিক ইনফ্লুৱেঞ্চ আৰু ইকনমিক ষ্ট্ৰেংথ ডিপেণ্ড কৰে ইণ্ডাষ্ট্ৰিয়েল কেপেবিলিটিৰ ওপৰত অকল ডিপ্ল'মেচি আৰু ছাৰ্ভিচৰ ওপৰত নকৰে কাণ্ট্ৰিজ যেনেকৈ জাৰ্মানী জাপান চাউথ কোৰিয়া ইণ্ডাষ্ট্ৰিয়েল পাৱাৰলৈ পৰিণত হ'ল কাৰণ তেওঁলোকৰ ফাৰ্মবিলাকে ইনভেষ্ট পেচেণ্টলি কৰিলে বহুত বছৰৰ পৰা টেকনলজিত ইঞ্জিনিয়াৰিঙত মেনুফেকচাৰিঙত গতিকে অথৰগৰাকীয়ে এটা ৱাৰ্ণ কৰিছে যে বেছিকৈ যদি আমি ৰিলাই হৈ থাকোঁ ডমেষ্টিক ডিমাণ্ডৰ ওপৰত এই ইণ্ডাষ্ট্ৰিবিলাক আমাৰ আৰু শ্বৰ্ট টাৰ্ম গেইনছৰ ওপৰত এইটো কিন্তু ৰিস্কি হয় কাৰণ গ্ল'বেল কম্পিটিশ্যনটো বাঢ়ি গৈ আছে ইণ্ডিয়াই গতিকে ষ্ট্ৰং ইণ্ডাষ্ট্ৰিয়েল বা টেকনলজিকেল ফাউণ্ডেশ্যন এটা এতিয়াই বিল্ড কৰিব লাগে যদি নকৰে ইন ফিউচাৰ এইটো ৰিস্ক আছে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া বিজনেছক হওক বা শ্বেয়াৰ হোল্ডাৰ্ছ পলিচি মেকাৰ্ছে গতিকে একেলগে হৈ কাম কৰিব লাগিব ছাপৰ্ট কৰিবৰ কাৰণে লং টাৰ্ম ইনভেষ্টমেণ্টৰ কাৰণে ইয়াতে এতিয়া গ্ৰছ এক্সপেণ্ডিচাৰ R&D ইণ্টেনচিটি এইটো কি হয় নেশ্যন এখনত টোটেল কিমান এক্সপেণ্ড কৰা গৈছে ৰিচাৰ্চ আৰু ডেভেলপমেণ্টত পাৰ্চেণ্টেজ হয় যদি আমি চাওঁ GDP গ্ৰছ ডমেষ্টিক প্ৰডাক্টত ইণ্ডিয়াৰ GRD ইণ্টেনচিটি এতিয়া সদায় এটা জেগাতে ৰৈ গৈছে বুলি কৈছে 0.6% to 0.7% ইয়াতে তেওঁ কম্পেয়াৰ কৰিছে চাউথ কোৰিয়া ইজৰাইল ইউনাইটেড ষ্টেটে স্পেণ্ড কৰে বিটুইন 3 to 5%
এতিয়া chronological volatility মানে কি এনেকুৱা ধৰণৰ এটা ফেনমেনা য'ত নেকি consecutive global macroeconomic shocks হিট কৰি থাকে ইকনমিক চিষ্টেমটো কি হয় বিফৰ previous shocks fully resolve হোৱাৰ আগতে আৰু বেলেগ এটা shocks already আহি যায় হেতুকে chronological volatility বুলি কয় এইটোৱে compound কৰি দিয়ে uncertainty আৰু বেছি বহাই দিয়ে ক্ৰিয়েট কৰে এটা permanent state of crisis management enterpriseৰ কাৰণে making long term capital allocation risky এতিয়া আমি যদি ক্ৰনলজিকেল ট্ৰেপ ইয়াতে কোড হেচিছটো মই যিহেতু কৈছোৱে যে জিৰ' পলিটিকেল আৰু ইয়াতে এতিয়া মেনশ্যন আছে যে জিঅ' পলিটিকেল যি লিভাৰেজ হয় আৰু ইকনমিক ৰেজিলিয়েন্স 21st চেঞ্চুৰীত অকল ডিপ্ল'মেটিক স্কিলৰ দ্বাৰা আমি মেইনটেইন কৰিব নোৱাৰো ইয়াক বেক কৰিব লাগিব ডিপ ডমেষ্টিক ইণ্ডাষ্ট্ৰিয়েল আৰু টেকনলজিকেল কেপাচিটিৰ দ্বাৰা প্ৰাইভেট ছেক্টৰ মেয়াৰলি কনজিউম কৰে ফৰেন ইণ্টেলেকচুৱেল প্ৰপাৰ্টি কনজিউম যেতিয়া ফ'কাছ কৰে এণ্টায়াৰলি অন ডমেষ্টিক ডিমাণ্ডৰ ওপৰত তেতিয়া তেওঁলোকে কি কৰে লং টাৰ্ম চাৰ্ভাইভেলটো এই এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে ভালনাৰেবল হৈ পৰে কম্পাউণ্ডিং শ্বকছ যিহেতু আছে ইণ্ডিয়াত বাৰে বাৰে আমি পাষ্ট 2 ডিকেডছত দেখিছো বিভিন্ন ধৰণৰ ফাইনেন্সিয়েল ক্ৰাইচিছ দেখিছো ইউৰোজন ডেট ক্ৰাইচিছ দেখিলো ডমেষ্টিক বেংকিং বেলেঞ্চ শ্বীট ক্ৰাইচিছ দেখিলো এনেকুৱা ধৰণৰ কম্পাউণ্ডিং শ্বকছৰ কাৰণে ইণ্ডিয়াত এতিয়া ইণ্ডাষ্ট্ৰীবিলাকে শ্বৰ্ট টাৰ্মতহে প্ৰফিটটো বিচাৰে লং টাৰ্মৰ কাৰণে তেওঁলোকে ইনভেষ্ট কৰিবলৈ অসুবিধা পায় জেনেৰেশ্যনেল ট্ৰানজিশ্যন আছে 3 জেনেৰেশ্যন ট্ৰেজেক্টৰী ইণ্ডাষ্ট্ৰিয়েল এণ্টাৰপ্ৰাইজে ফ্ৰিকুৱেণ্টলি ফ'ল' কৰে ডিষ্টিং চাইকেল এটা ফাৰ্ষ্ট জেনেৰেশ্যনটোৱে কি বিল্ড কৰে হাই ৰিস্ক টলাৰেঞ্চ এটা লয় আৰু হাংগাৰ থাকে ছেকেণ্ড জেনেৰেশ্যনে কনচলিডেট কৰে আৰু অপ্টিমাইজ কৰে থাৰ্ড জেনেৰেশ্যনে শ্বিফ্ট কৰে ফ'কাছ টুৱাৰ্ডছ ৱেল্থ ৰিজাৰ্ভ কৰিবৰ কাৰণে এতিয়া ইণ্ডিয়াতো এইটোৱে কণ্ডিশ্যন হৈছে ঠিক তেনেকুৱা ধৰণে এক্সিষ্টেঞ্চিয়েল থ্ৰেট অফ টেকনলজিকেল ডিপেণ্ডেঞ্চ ইলিউশ্যন অফ হোম মাৰ্কেট শ্বেল্টাৰ ডমিনেণ্টিং যিটো ডমেষ্টিক কনজিউমাৰ ডিমাণ্ডে প্ৰভাইড কৰে টেম্পৰেৰী চেফটি এটাহে তথাপিও কিন্তু এডভান্স ইষ্ট এছিয়ান আৰু গ্ল'বেল কম্পিটিটৰ্ছসকলে ক্লাইম কৰিছে গ্ল'বেল ভেলিউ চেইন কোম্পানীজ যিয়ে ৰিফিউজ কৰে ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে যেনেকৈ ইনোভেশ্যনত ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত প্ৰফিট মাৰ্জিনটো কমি গৈ থাকে কনভাৰ্জেন্স অফ নেশ্যনেল এণ্ড শ্বেয়াৰ হোল্ডাৰ ইণ্টাৰেষ্ট প্ৰাইভেট যি কৰ্পৰেশ্যন হয় ফ্ৰিকুৱেণ্টলি ভিউ কৰে নেশ্যনেল ষ্ট্ৰেটেজিক গ'লছ আৰু শ্বেয়াৰ হোল্ডাৰ ৰিটাৰ্ণ ছেপাৰেট মেণ্ডেট হিচাপে লং ৰানত এই পাৰ্টটোৱে কনভাৰ্চ কৰে কৰ্পৰেট ছেক্টৰ যিটো এভইড কৰে ফ্ৰণ্টিয়াৰ R&D উইল আল্টিমেটলি লুজ কৰিব কম্পিটিটিভ এডছ এটা আৰু মাৰ্কেট শ্বেয়াৰ তেওঁলোকে লুজ কৰিব বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি চাওঁ পিৰ ইণ্ডিপেণ্ডেঞ্চ এৰা সময়ত স্বদেশী ইম্পালছটো আৰ্লি ইণ্ডাষ্ট্ৰিয়েল হাউচ টাটা বিৰলা গডৰেজ ইমাৰ্জ কৰিছিল আৰু সেলফ ৰিলায়েন্স এগেইনষ্ট কলনিয়েল ইকনমিক ষ্ট্ৰাকচাৰ এটা বেচিক মেনুফেকচাৰিং ফেক্টৰ আছিল ইনভেষ্টমেণ্টছ কনচেন্ট্ৰেট হেভিলি বেচিক কেপিটেল ইণ্টেনচিভ কনজিউমাৰ গুডছত যেনেকৈ টেক্সটাইল ষ্টীল চিমেণ্টৰ ওপৰত তাৰপিছতে লাইচেঞ্চ ৰাজ পাৰ্মিট ৰাজ আহিলে ষ্টেট লেড হেভি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হ'ল প্ৰাইভেটৰ যিটো ইনভেষ্টমেণ্ট হয় সেইটো ইয়াতে নহ'ল পোষ্ট ইভালুৱেশ্যন ছাৰ্ভিচ ছেক্টৰ বুম হ'ল ইণ্টিগ্ৰেশ্যন শ্বক 1991 ৰিফৰ্ম হ'ল ডমেষ্টিক মাৰ্কেটটো অপেন কৰা দেখা গ'ল গ্ল'বেল কম্পিটিটৰ্ছৰ কাৰণে আৰু চাম ছেক্টৰ্ছে এডাপ্ট কৰিলে ছিগনিফিকেণ্ট পৰ্চন অফ ইণ্ডিয়াৰ কেপিটেল শ্বিফ্টেড ডাইৰেক্টলি ফ্ৰম ল' টেক মেনুফেকচাৰিং টু ছাৰ্ভিচ ছেক্টৰলৈ টুইন বেলেঞ্চ শ্বীটৰ ক্ৰাইচিছ দেখিলো তাৰপিছতে আমি দেখিলো আত্মনিৰ্ভৰ এৰা 2020 পাছত গভমেণ্টে লঞ্চ কৰিলে এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ ইণ্টাৰ টেম্পৰেল চইচ প্ৰব্লেম ক্লাছিক ইকনমিক ডিলেমা এটাত কি ডিলেমা এক্সামিন কৰে কেনেকুৱা ধৰণে কাৰেণ্ট ডিচিশ্যনটোৱে ইম্পেক্ট কৰে ফিউচাৰ অপশ্যনছ অফ ইণ্ডিয়াৰ যি ইণ্ডাষ্ট্ৰী হয় ইণ্ডিয়ান ইণ্ডাষ্ট্ৰীয়ে ফেচ কৰে ষ্টাৰ্ক চইচ এটা মেক্সিমাইজ শ্বৰ্ট টাৰ্ম কেছ ফ্ল' আৰু ডিভিডেণ্ড পে আউটছ টুডে এতিয়া গতিকে ডিফাৰ কৰে দ'জ ৰিৱাৰ্ডছ টু ফাণ্ড high risk long term R&D that secure market relevance at decades from now তেওঁলোকে কি কৰিব বিচাৰে বৰ্তমানৰ যি ইণ্ডিয়ান ইণ্ডাষ্ট্ৰী হয় তেওঁলোকৰ এটা চইচ থাকে তেওঁলোকে মেক্সিমাইজ কৰিব পাৰে প্ৰফিটটো শ্বৰ্ট টাৰ্মত আৰু ডিভিডেণ্ড পে আউট এতিয়া ল'ব পাৰে কিন্তু ডিফাৰ কৰে গতিকে তেওঁলোকে কি কৰিবৰ কাৰণে হাই ৰিস্ক এটা ল'ব লাগে ৰিচাৰ্চ এণ্ড ডেভেলপ যিহেতু এইটো বহুত বছৰ লাগে প্ৰফিট পাবৰ কাৰণে ফেলেচি অফ কম্পজিশ্যন আছে এণ্টায়াৰলি ৰেচনেল হয় ইণ্ডিভিজুৱেল কৰ্পৰেট মেনেজাৰৰ কাৰণে যেনেকৈ কেছ কনজাৰ্ভ কৰাটো এভইড লং টাৰ্ম R&D ডিউৰিং ভলেটাইল পিৰিয়ডত ইনভেষ্টিং ইন লিকুইড ফাইনেন্সিয়েল মাৰ্কেটত এইটো কম্পজিশ্যনৰ ফেলেচি এটা আছে বিকামছ কালেক্টিভ ডেমেজিং যেতিয়া এডপ্ট কৰে বাই এণ্টায়াৰ প্ৰাইভেট ছেক্টৰ লিভিং দ্য নেশ্যন টেকনলজি ডিপেণ্ডেণ্ট এণ্ড ভালনাৰেবল মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ইকনমিক ডাইমেনশ্যনত ফাইনেন্সিয়েলাইজেশ্যন ট্ৰেপ হাই ৰিটাৰ্ণ যদি ফাইনেন্সিয়েল মাৰ্কেটত পোৱা যায়
এতিয়া এক কৰে কেনেকুৱা হিচাপে অপৰচুনিটি কষ্ট হিচাপে ইণ্ডাষ্ট্ৰিয়েল এক্সপানশ্যনৰ তেওঁলোকে অলৰেডি এইটো ৰিটাৰ্ণটো পাই যায় গতিকে কেপিটেল ইলছ ৰিলায়েবল কিহৰ পৰা ৰিটাৰ্ণ কৰে ফাইনেন্সিয়েল মাৰ্কেটত বা কেপিটেল ইল ৰিলায়েবল ৰিটাৰ্ণছ ইন ফাইনেন্সিয়েল মাৰ্কেট ডেপ্লয়ড ইনটু কমপ্লেক্স ফেক্টৰিজ speculative R&D labs become much harder sell to a board of directors গতিকে তেওঁলোকে ফাইনেন্সিয়েলাইজেশ্যন ট্ৰেপ এটা থাকে মিডল ইনকাম ট্ৰেপ ভালনাৰেবিলিটি এটা থাকে যদি শিফট কৰা নাযায় এছেম্বলি লাইন মেনুফেকচাৰিং টু প্ৰডাক্ট ডিজাইন ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ক্ৰিয়েশ্যনত ইণ্ডিয়াৰ ৰিস্ক লৈ আছে কিহত মিডল ইনকাম ট্ৰেপটোতে যে ইণ্ডিয়া ট্ৰেপটোতে ফচি থাকিব এডভান্স কাণ্ট্ৰিৰ সমান আমি ইনকাম কৰিব নোৱাৰিম সেইটো এটা ইম্পেক্ট পৰিব পাৰে ইণ্টাৰনেশ্যনেল আৰু জিঅ' পলিটিকেল ডাইমেনশ্যনত যদি আমি চাওঁ তেন্তে আমি দেখিম যে ৱেপেনাইজেশ্যন ইণ্টাৰডিপেণ্ডেঞ্চ হৈ গৈছে ফ্ৰেকচাৰ্ড গ্ল'বেল ইকনমিত এতিয়া ক্ৰিটিকেল টেকনলজি কম্পনেণ্ট ৰ মেটেৰিয়েল টুল হিচাপে ইউজ কৰে জিঅ' পলিটিকেলে গতিকে আমি কি কৰিব লাগে এডভান্স টেকনলজি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত পইচা খৰচ একচুৱেলি কৰিব লাগে গ্লোবেল ভেলু চেইন কেপটিভিটি উইদাউট ইণ্ডিপেণ্ডেণ্ট IP ইণ্টেলেকচুৱেল প্ৰপাৰ্টি জেনেৰেশ্যনে ডমেষ্টিক ফাৰ্মছ বিলাক কি হয় টেপ হৈ থাকে ল' ভেলু ল' মাৰ্জিন ছেগমেণ্ট অফ গ্লোবেল প্ৰডাকশ্যন নেটৱৰ্ক এটা পলিটিকেল আৰু গভৰ্নেন্স ডাইমেনশ্যনত লিমিটছ অফ ষ্টেট একশ্যন যেতিয়া পলিচি framework like tax incentive, production link incentive scheme বিলাকে can de-risk investment. State cannot force an innovation culture এটা গতিকে de-risk already আছে innovation গতিকে নকৰে social আৰু demographic dimensionত quality of employmentত low skill থাকে high skill job নাপায় তেনেকুৱা ধৰণে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট বা ইনোভেশ্যন কৰিলে হাই স্কিললৈ আমি আপগ্ৰেড কৰিব পাৰিম লিগেল আৰু এথিকেল ডাইমেনশ্যনৰ কৰ্পৰেট টেকনলজি ৰেছপন্সিবিলিটি আছে এটা NCERT লিংকেজ আছে UPSC syllabus way forward at institutionalizing patent capital developmental financial institution revive আৰু scale specialized industrial development banks যিটো অফাৰ কৰে long term low intensive loan specifically tailored for high risk corporate R&D কৰ্পৰেট ভেঞ্চাৰ কেপিটেল নেটৱৰ্ক এনকাৰেজ কৰিব লাগে ডাৰ্চ ফেমিলি বিলাক যি কংগ্ল'মাৰেটছ তেওঁলোকে ওন কৰে এষ্টাব্লিছ কৰিবৰ কাৰণে ডেডিকেটেড কৰ্পৰেট ভেঞ্চাৰ কেপিটেল আৰ্ম হিচাপে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট লিংকড ফিজিকেল ইনচেন্টিভ শিফট কৰিব লাগে ফ'কাছ টু ইণ্ডাষ্ট্ৰিয়েল ছাপৰ্ট প্ৰগ্ৰেমছ লাইক প্ৰডাকশ্যন লিংক ইনচেন্টিভ স্কিম ইনচেন্টিভ কিহত দিব লাগে লুক বিয়ণ্ড প্ৰডাকশ্যন ভলিউম টু ৰিয়ড ডমেষ্টিক ভেলু এডিশ্যনত পেটেণ্ট জেনেৰেশ্যনত এইবিলাকত এতিয়া ৰিৱাৰ্ড দিব লাগে ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ঠিক তেনেকুৱা ধৰণে কাল্টিভেটিং এণ্ড ইণ্ডিয়ান মেটেল ষ্টেণ্ড ক্লাষ্টাৰিং দিয়াৰ শ্বেয়াৰ্ড লেব এষ্টাব্লিছ কৰিব লাগে ষ্টেট অফ দ্য আৰ্ট পাব্লিকলি ফাণ্ডেড ৰিচাৰ্চ এণ্ড টেষ্টিং ফেচিলিটি উইদিন ইণ্ডাষ্ট্ৰিয়েল ক্লাষ্টাৰৰ ভিতৰত ঠিক তেনেকুৱা ধৰণে প্ৰফেচনেলাইজিং মেনেজমেণ্ট ফাংচনেল ইউনিভাৰ্চেল ইণ্ডাষ্ট্ৰি টাইজ ইয়াতে আমাৰ PYQ দিয়া আছে এইবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকেলটোলৈ ইয়াতে অথৰগৰাকীয়ে চাইনাজ কুৱেজ ফৰ এ গ্ল'বেল ৰুলৰ কথা কৈছে ৰেনমিনবিৰ কথা যে কেনেকে তেওঁলোকে ট্ৰাই কৰিছে নিজৰ কাৰেঞ্চিটো গ্ল'বেলি কি কৰিবৰ কাৰণে স্পেকুলেট কৰিবৰ কাৰণে বা তেওঁলোকে নিজৰ কাৰেঞ্চিটো কেনেকৈ বেছিকৈ বহুতে ব্যৱহাৰ কৰে তাৰ ওপৰত ডলাৰৰ ওপৰত যাতে তেওঁলোকে কমকে ডিপেণ্ড কৰে নিজৰ কাৰেঞ্চিটো যাতে ৱৰ্ল্ডত বেছিকৈ ব্যৱহাৰ হয় তাৰ ওপৰত কেনেকুৱা ধৰণে তেওঁলোকে গুৰুত্ব দিছে সেই কথাষাৰকে অথৰগৰাকীয়ে ইয়াতে উল্লেখ কৰিছে চাইনাই ট্ৰাই কৰিছে যে নিজৰ কাৰেঞ্চিটো যিটো ৰেনমিনবি বুলি কোৱা হয় মেজৰ ইণ্টাৰনেশ্যনেল কাৰেঞ্চি বনাবৰ কাৰণে আৰু ৰিডিউচ কৰিবৰ কাৰণে ৱৰ্ল্ডৰ ডিপেণ্ডেণ্টটো US ডলাৰৰ ওপৰত এতিয়া তেওঁলোকেনো ৰেনমিনবিটো প্ৰমোট কিয় কৰিছে বহুতো কাণ্ট্ৰিয়ে এতিয়া ভয় কৰিব ধৰিছে US ডলাৰ যিটো ইউজটো গ্ৰ' কৰা দেখা গৈছে বা তেওঁলোকে যেনেকুৱা ধৰণে এইটো ৱেপন হিচাপে ব্যৱহাৰ কৰে সেই কথাষাৰক লৈ পলিটিকেল টুল জিঅ' পলিটিকেল টুল হিচাপে ব্যৱহাৰ কৰে চেংচনৰ দ্বাৰা ফাইনেন্সিয়েল ৰেষ্ট্ৰিকশ্যনৰ দ্বাৰা গতিকে কাণ্ট্ৰিবিলাকে ৱৰি হ'ব ধৰিছে যেনেকৈ ফ্ৰিজ কৰা দেখা গ'ল ৰাছিয়ান এছেট ইউক্ৰেইন ৱাৰৰ পাছত গতিকে এনকাৰেজ কৰিছে কাণ্ট্ৰিবিলাকক অল্টাৰনেটিভ ডলাৰ এটা বিচাৰিবৰ কাৰণে বা অল্টাৰনেটিভ কিবা এটা ডলাৰ অল্টাৰনেটিভ এটা বিচাৰিবৰ কাৰণে চাইনাই গতিকে এইটো অপৰচুনিটিটো তেওঁলোকে দেখিছে আৰু ল'ব বিচাৰিছে আৰু এক্সপাণ্ড কৰিব বিচাৰিছে নিজৰ ৰেনমিনবি গ্ল'বেল ইউজটো বঢ়াবৰ কাৰণে এতিয়া ইনক্ৰিজ কৰিছে তেওঁলোকে কিছুমান ষ্টেপ লৈছে চাইনাই কেনেকে বঢ়াব তেওঁলোকে ইনক্ৰিজ কৰিছে ৰেনমিনবি ইউজ ট্ৰেডত চাইনাই এনকাৰেজ কৰিছে কাণ্ট্ৰিজবিলাকক সেটেল কৰিবৰ কাৰণে তেওঁলোকে নিজৰ ওন কাৰেঞ্চিটোত ইনষ্টিড অফ ডলাৰ চাইনা আৰু ৰাছিয়াই অলমষ্ট তেওঁলোকে 95% তেওঁলোকে কিহত কৰে নিজৰ কাৰেঞ্চি ট্ৰেড কৰিব লৈছে ডেভেলপ কৰিব ভাবিছে ৰেনমিনবি ফাইনেন্সিয়েল মাৰ্কেট এটা চাইনাই লঞ্চ কৰিছে ৰেনমিনবি ডমিনেটেড বণ্ড ডিমচাম পাণ্ডাত বোনছ
ফৰেন ইনভেষ্টৰছক ইনক্ৰিজিংলি এলাউ কৰা গৈছে ইনভেষ্ট কৰিবৰ কাৰণে চাইনিজ বণ্ডত ষ্টক মাৰ্কেটক ক্ৰিয়েট কৰিছে অল্টাৰনেটিভ পেমেণ্ট চিষ্টেম চাইনাই ডেভেলপ কৰিছে ক্ৰছ বৰ্ডাৰ ইণ্টাৰ বেংক পেমেণ্ট চিষ্টেম অল্টাৰনেটিভ টু ডলাৰ ডমিনেটেড চুইফ্ট নেটৱৰ্ক হিচাপে CIPS যিটো কোৱা হয় ক্ৰছ বৰ্ডাৰ ইণ্টাৰ বেংক পেমেণ্ট চিষ্টেম এক্সপাণ্ড হৈছে ৰেপিডলি আৰু এতিয়া হেণ্ডেল হৈছে লাৰ্জ এতিয়া ইয়াকে কি কৰা গৈছে লাৰ্জ ভলিউম অফ ইণ্টাৰনেশ্যনেল ট্ৰানজেকশ্যন তেওঁলোকে হেণ্ডেল কৰিব পাৰে প্ৰমোট কৰিছে ডিজিটেল কাৰেঞ্চিটো আৰু এক্সপাণ্ড কৰিছে ৰেনমিনবি ইউজ ইন এনাৰ্জি ট্ৰেডত এতিয়া ৰেনমিনবি কি হয় কমন তেওঁলোকৰ নিজৰ কাৰেঞ্চিটো পিপলছ ৰিপাব্লিক অফ চাইনাৰ নিজৰ পিপলছ কাৰেঞ্চিটো হৈছে ৰেনমিনবি আৰু ইউৱান বেচিক ইউনিট হয় কাৰেঞ্চি একাউণ্ট অফ দ্য কাৰেঞ্চি ডিমচাম বণ্ড হৈছে বণ্ড ইছ্যুড কৰা যায় আউটছাইড মেইনলেণ্ড চাইনাৰ বিশেষকৈ হংকঙত ডমিনেটেড ইন চাইনিজ ৰেনমিনবি ঠিক তেনেকুৱা ধৰণে আমি চুইফ্টটো কি হয় ছ'চাইটি ফৰ ৱৰ্ল্ড ৱাইড ইণ্টাৰবেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যন ডমিনেণ্ট গ্ল'বেল ছিকিউৰিটি হয় য'ত নেকি মেছেজিং এটা নেটৱৰ্ক ছিষ্টেম হয় চুইফ্টটো ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনৰ মাজত ইউজ কৰে ছিকিউৰ কৰিবৰ কাৰণে ট্ৰানজিট ইনফৰ্মেশ্যনৰ কাৰণে ইনষ্ট্ৰাকশ্যন ফৰ ক্ৰছ বৰ্ডাৰ মানিটাৰী ট্ৰান্সফাৰ এতিয়া পুছ ফেক্টৰ কি হৈছে ডলাৰৰ ক্ৰেডিবিলিটি ইৰোশ্যন হৈছে কাৰণ ডলাৰ আমেৰিকা এতিয়া কেনেকুৱা ধৰণৰ হৈছে তেওঁলোকৰ নেশ্যনেল ডেপ বহুত বাঢ়িছে $34 ট্ৰিলিয়ন পলিটিকেল ব্ৰিংকমেনশ্বিপ আছে তেওঁলোকৰ লিডাৰশ্বিপত ডেপ চিলিং আছে ছফ্ট হৈছে তেওঁলোকৰ US ট্ৰেজাৰী যিটো ডিমাণ্ড হয় সেইটো আনপ্ৰেচিডেণ্টেড ৱেপনাইজ কৰা দেখা গৈছে গতিকে এইটো এটা পুছ ফেক্টৰ হৈ গৈছে কিহৰ কাৰণে চাইনাৰ ৰেনমিনবিৰ কাৰণে ঠিক তেনেকুৱা চাইনা ষ্টেপ বাই ষ্টেপ ষ্ট্ৰেটেজি এটা আছে তেওঁলোকে কি ষ্টেপ লৈছে চাইনাই মেচিভ ট্ৰেড কৰিব ধৰিছে তেওঁলোকে লাহেকে নিজৰ কাৰেঞ্চিটোত ডেভেলপ কৰিছে অফশ্ব'ৰ ৰেনমিনবি ডেপ মাৰ্কেট এটা লিকুইডিটি ক্ৰিয়েট কৰিবৰ কাৰণে অপেন অনশ্ব'ৰ বণ্ড আৰু ইকুইটি মাৰ্কেট টো ফৰেন ইনভেষ্টৰৰ কাৰণে আৰু ফাইনেলি বিল্ড কৰিছে পেৰেলেল পেমেণ্ট পাইপছ এটা আৰু এই গ'লটোৱে ক্ৰিয়েট কৰিছে এটা ইক'চিষ্টেম য'ত নেকি ৰেনমিনবিক বেছিকৈ ইউজ কৰিব পাৰিব কনভেনিয়েণ্ট চিপাৰ আৰু ছেফ হিচাপে ট্ৰেড ছেটেলমেণ্ট এজ এ ট্ৰজান হৰ্চ এতিয়া ক্ৰছ বৰ্ডাৰ ৰেনমিনবি যিটো ট্ৰেড ছেটেলমেণ্টটো লাহেকে বেছি হ'ব ধৰিছে 2017 চনত 10% আছিল ৰাছিয়াৰ বৰ্তমান 35% হৈ গৈছে ৰাছিয়া আৰু চাইনাই ছেটেল কৰে অলমষ্ট 90 to 95% অফ দেয়াৰ $245 বিলিয়ন বাইলেটাৰেল ট্ৰেড এতিয়া নেশ্যনেল কাৰেঞ্চিত ব্ৰাজিল আৰু চাইনাই ছেটেল কৰে 41% গতিকে তেওঁলোকে এনেকুৱা ধৰণে কি বঢ়াইছে ডলাৰ ডিপেণ্ডেঞ্চিটো কমাইছে আৰু নিজৰ পইচাৰ চাৰ্কুলেশ্যনটো বঢ়াইছে ৱৰ্ল্ড এতিয়া ফাইনেন্সিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ উইথ এ গ'ল্ড লাইনিং চাংহাই অইল ফিউচাৰ্ছ কন্ট্ৰেক্ট কাপল কিহৰ লগত কৰা হৈছে গ'ল্ড এক্সচেঞ্জৰ লগত মাষ্টাৰ ষ্ট্ৰক হয় এইটো অইল এক্সপৰ্টাৰ যেনেকৈ চাউদি আৰবিয়া UAE ইভেন ৰাছিয়াই can price oil in renminbi and convert proceeds into gold without needing full capital account convertibility. এইটো এড্ৰেছ কৰিছে যিটো core trust deficit আছিল কিয়নো ৰেনমিনবি এখন কাণ্ট্ৰি হোল্ড কৰিব বুলি এই বস্তুটো এতিয়া তেওঁলোকে এড্ৰেছ কৰিছে এই প্ৰব্লেমটো এতিয়া জিঅ'পলিটিকেল কনচিকুৱেঞ্চেছ এণ্ড টু ব্লক ফিউচাৰ লজিকেল এণ্ড পইণ্টটো হৈছে যে ফৰ্মাৰ BIS ইকনমিষ্ট উইলিয়াম হোৱাইট ফ'ৰ্চিছে bifurcation of the global financial system into dollar আৰু ৰেনমিনবিত ব্লকৰ কথা কৈছে not just economic shift এই অকল নহয় it is geopolitical reorder বুলি কৈছে ৰেনমিনবি ডমিনেটেড এছিয়ান ইকনমিয়ে ইন্টিগ্ৰেট কৰিব পাৰে ট্ৰেড ইনভেষ্টমেণ্ট মনিটাৰী পলিচি more closely with Beijing gradually reduce কৰিব US sphere of influence এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি এই টপিকটো চাওঁ ব্ৰিটন উডছ আৰু ডলাৰ ডমিনেন্স আছিল 44ত ব্ৰিটন উডছৰ দুইটা ইনষ্টিটিউশ্যন আহিছিল আৰু ডলাৰ লাহেকে ডমিনেন্সটো বাঢ়িছিল নিক্সন চ অকল 1971ত আৰু ফ্লটিং এৰাত প্ৰেচিডেণ্ট নিক্সনে suspended gold convertibility due to mounting US deficit and inflation. Dollar became fiat currency. Yet it retained its dominance because no viable alternative was existed at that time. China's economic ascent WTO entry আমি কেতিয়া দেখিলো 1971 নাই চাইনাই ৰিফৰ্ম কৰিলে 2001ত WTOত ইন্টিগ্ৰেট হ'ল তেওঁলোকে becoming factory of the world চাইনাই accumulate কৰিলে massive dollar reserve 3 trillion over $3 trillion এটা সময়ত কৰিছিলে টাৰ্নিং পইণ্ট 2009ত যেতিয়া নেকি কি হ'ল 2009ত চাইনাই লঞ্চ কৰিলে পাইলট টু এলাউ ক্ৰছ বৰ্ডাৰ ট্ৰেড ছেটেলমেণ্ট ৰেনমিনবিত এতিয়া ঠিক তেনেদৰে লাহেকে তেওঁলোকে বৰ্তমানৰ অৱস্থাত পাইছেহি
লজিকেল আৰু ফিলচফিকেল বইজটো যদি আমি চাওঁ ৰিয়েলিজম ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন কৰ লজিকটোৱে হৈছে ৰিয়েলিজমত ষ্টেটছ বিলাকে পাৱাৰ বিচাৰে আৰু চিকিউৰিটি যিহেতু আমাৰ ৱৰ্ল্ডখন এনাৰ্কিক হয় গতিকে পাৱাৰ আৰু চিকিউৰিটি লাগে কাৰেঞ্চিক এতিয়া ষ্টেট ক্ৰাফ্টৰ টুল হিচাপে ব্যৱহাৰ কৰা হয় USA ইউজ কৰিলে ডলাৰ চেন্ট্ৰেলিটি ইম্প'জ চেংচন কৰিব কাৰণে গতিকে কনভাৰ্টিং ইকনমিক ইণ্ডিপেণ্ডেঞ্চি ইনটু ৱেপন ইন ৰেছপন্স চাইনাই এতিয়া পেৰেলেল চিষ্টেম এটা বিল্ড কৰি আছে যাতে কি কৰিব পাৰে sovereignty but to secure its own financial sovereignty, reduce vulnerability of being trapped in dollar dominant network it cannot control. Trust as the foundation of money. এতিয়া US-ৰ ওপৰত ট্ৰাষ্ট যিহেতু কমি গৈছে গতিকে কি কৈছে চাইনাৰ নিচিনা কাণ্ট্ৰি এতিয়া অল্টাৰনেটিভ বিচাৰিছে বা তেওঁলোকে বিল কৰিব পাৰিছে আৰু বাকী কাণ্ট্ৰি বিলাকেও একচেপ্ট কৰিছে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছচিয়েল ডাইমেনশ্যনত নেশ্যনেল প্ৰাইড ভাৰ্চেছ ডমেষ্টিক প্ৰেচাৰ চাইনাৰ ভিতৰত ৰাইজ যদি কৰা হয় ৰেনমিনবি ফ্ৰেম কৰিব ৰিষ্টৰেশ্যন অফ হিষ্টৰিকেল গ্ৰেটনেছটো বুষ্ট কৰিব ডমেষ্টিক কোহেশ্যন তথাপিও হেভি ষ্টেট ইণ্টাৰভেনশ্যনৰ ৰিকুৱায়াৰ কৰে মেনেজ কৰিবৰ কাৰণে কাৰেঞ্চি কেন লিমিট কেপিটেল অপশ্যন ফৰ এভৰিডে চিটিজেন ডিপেণ্ডিং ফ্ৰাষ্ট্ৰেশ্যন অভাৰ ডমেষ্টিক ৱেল্থ এলোকেশ্যন পলিটিকেল ডাইমেনশ্যনত ষ্টেট বেক ভাৰ্চেছ মাৰ্কেট লেড মডেল এটা থাকে ইণ্টাৰনেশ্যনেলাইজেশ্যন অফ ৰেনমিনবিয়ে টেষ্ট কৰে হুৱেডাৰ এন অথৰিটেৰিয়ান ষ্টেট কেপিটেলিষ্ট ৰিজিমে ক্ৰিয়েট কৰিব পাৰে এটা গ্ল'বেল ৰিজাৰ্ভ এছেট উইদাউট এডপ্টিং লিবাৰেল ডেমক্ৰেটিক পলিটিকেল আৰু লিগেল ৰিফৰ্ম সেই কথাষাৰ তেওঁলোকে প্ৰমাণ কৰি দেখুৱাব পাৰিছে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত বাইফাৰ্কেশ্যন হ'ব গ্ল'বেলৰ অৰ্ডাৰটো ডলাৰ আৰু ৰেনমিনবি দুটা ফালে দুটা ব্লক বনিব পাৰে ইকনমিক ডাইমেনশ্যনত ষ্ট্ৰাকচাৰেল ৰিএলাইনমেণ্ট হ'ব গ্ল'বেল মাৰ্কেটত NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ইণ্ডিয়াৰ মাল্টিপ্ৰণ্ট ৰূপী ক্ৰাছ এতিয়া ইয়াতে ইণ্ডিয়া এক্সিলাইট কৰিব লাগে নিজৰ আমাৰ কাৰেঞ্চিটো ইণ্টাৰনেশ্যনেলাইজ কৰিবৰ কাৰণে ডাইভাৰ্চিফাই ৰিজাৰ্ভ আৰু হেডজিং মেকানিজম ষ্ট্ৰেংথেন মাল্টিলেটাৰেল ফ্ৰেমৱৰ্ক টু প্ৰিভেণ্ট ৱেপেনাইজেশ্যন কৰিব লাগিব ষ্ট্ৰেটেজিক অটনমি উইথ এছিয়া পেচিফিক ইণ্টিগ্ৰেশ্যন এইকেইটা ইয়াৰে কি হয় চলিউশ্যন হয় আৰু ইয়াত POIQ মেনশ্যন কৰা আছে আমাৰ শেষৰ আৰ্টিকেলটো হৈছে এইটো এলন মাস্কৰ যিহেতু তেওঁ ট্ৰিলিয়নিয়াৰ হ'ল সেই কথাষাৰকে অথৰগৰাকীয়ে মেনশ্যন কৰিছে আৰ্গু কৰিছে যে চিগনিফিকেন্স অফ এলন মাস্ক পটেঞ্চিয়েল আছে তেওঁ কি কৰিবৰ কাৰণে ৱৰ্ল্ডৰ ফাৰ্ষ্ট ট্ৰিলিয়নিয়াৰ হ'বৰ কাৰণে নট এইটো আনপ্ৰেচিডেণ্টেড ৱেল্থ নট জাষ্ট এবাউট আনপ্ৰেচিডেণ্টেড ৱেল্থ তেওঁ বনাইছে সেইটোৱে নহয় কিন্তু গ্ৰয়িং কনচেন্ট্ৰেশ্যন অফ কিহৰ ইকনমিক টেকনলজি পলিটিকেল পাৱাৰ যে কিছুমান ফিউ টেকনলজিকেল ফাউণ্ডাৰ্ছৰ হাতত গৈছে সেই কথাষাৰে ইয়াতে মেনশ্যন কৰিছে থ্ৰু আউট হিষ্টৰী কেপিটেলিজমে কণ্টিনিউৱাছলি এক্সপাণ্ড কৰে ৱেল্থ মিলেনিয়াৰ্ছ টু বিলিয়নিয়াৰ্ছ এতিয়া পচিবলি হয়তো ট্ৰিলিয়নিয়াৰ্ছ হ'ব এলন মাস্কৰ ৱেল্থটো ডিফাৰেণ্ট হয় কিন্তু কাৰণ ই টাইড হৈ আছে এটা নেটৱৰ্ক অফ টেকনলজিৰ দ্বাৰা এটা ইলেক্ট্ৰনিক ভেহিকলছ স্পেচ টেকনলজি ছেটেলাইট কমিউনিকেশ্যন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ অট'নমাছ চিষ্টেম এই সকলোবিলাক ইয়াতে জড়িত হৈ আছে আগৰ নিচিনা নহয় আগতে ইণ্ডাষ্ট্ৰিয়েলাইলিষ্ট বিলাকৰ কেনেকুৱা হৈছিলে টেক লিডাৰ যেনেকৈ বিল গেটছ হওক জেফ বেজছ হওক তেওঁলোকৰ এইটো ডিফাৰেণ্ট আছিল ইয়াতে অথৰগৰাকীয়ে তেওঁলোকৰ কথা ৰেফাৰ কৰিছে যে মাস্কৰ যিটো বিজনেছ হয় অপাৰেট কৰে এক্ৰছ মাল্টিপল ষ্ট্ৰেটেজিক ছেক্টৰ্ছত যিটো ইনক্ৰিজিংলি ইনফ্লুৱেঞ্চ কৰে গভৰ্ণমেণ্ট ইকনমিক আৰু ছ'চাইটিক মডাৰ্ণ ইনভেষ্টাৰ্ছ গতিকে সকলে কি ভেলু কৰে কোম্পানীজ যিটোৱে নট অনলি কাৰেণ্ট প্ৰফিটৰ ওপৰত গুৰুত্ব দিয়ে কিন্তু ফিউচাৰৰ শ্বেপ যিটো টেকনলজিৰ ওপৰত কৰিব মাৰ্কেটৰ ওপৰত কি ইম্পেক্ট কৰিব তাৰ ওপৰত মডাৰ্ণ ইনভেষ্টৰ সকলে কোম্পানী এটাক ভেলু প্ৰদান কৰে টেকনলজি যেনেকৈ AI ছেটেলাইট নেটৱৰ্ক স্পেচ ইনফ্ৰাষ্ট্ৰাকচাৰ বিলাক কেনেকুৱা হৈছে source of both economic and geopolitical influence যিহেতু বৰ্তমান হয় গভমেণ্টেও ইনক্ৰিজিংলি ডিপেণ্ড হয় প্ৰাইভেট টেকনলজি কোম্পানীৰ ওপৰত ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে কেপেবিলিটিৰ কাৰণে এতিয়া ব্লাৰ কৰি দিছে লাইনটো পাব্লিক আৰু প্ৰাইভেট পাৱাৰৰ এতিয়া ইয়াতে যিহেতু ট্ৰানজিশ্যন হৈছে প্লেটফৰ্ম টু নেশ্যন স্কেল ইক'চিষ্টেমৰ 20th যিটো চেঞ্চুৰী ইণ্ডাষ্ট্ৰিয়েল জাইণ্ট আছিল তেওঁলোকে ডমিনেট হৈছিল স্পেচিফিকেলি কেনেকুৱা ছেক্টৰ ডমিনেট কৰিছিল ষ্টীল ৰেলৱে অইল কিন্তু লাহেকৈ এইটো চেঞ্জ দেখিলো আৰ্লি ডিজিটেল কেপিটেলিজমত কিহলৈ কৰিলে ক্ৰিয়েট কৰিলে ছফ্টৱেৰ প্লেটফৰ্ম এটা অনলাইন মাৰ্কেট স্পেচ কিন্তু নতুন এৰাটো ডিফাইন বাই ফিজিকেল ডিজিটেল টেক ইক'চিষ্টেম যিটোৱে স্পান কৰে এক্ৰছ আৰ্টছ এটমছফিয়াৰ টেলিকমিউনিকেশ্যন ট্ৰান্সপৰ্টেশ্যন কগনিটিভ ইনফ্ৰাষ্ট্ৰাকচাৰ চাইমলটেনিয়াছলি ঠিক তেনেদৰে ফাইনেন্সিং দ্য ফিউচাৰ অভাৰ দ্য প্ৰেজেণ্ট কেপিটেল মাৰ্কেটে শ্বিফ্ট কৰিছে বৰ্তমান ৰিৱাৰ্ডটো বৰ্তমান কি প্ৰেজেণ্ট ডে প্ৰফিটেবিলিটিটো বেংক ৰোলিং চিষ্টেমিক ডিপেণ্ডেঞ্চ এছাইন কৰিছে মাল্টি ডলাৰ
ভেলুৱেশ্যন টু ফাৰ্মছ যিবিলাকে বৰ্তমান AI স্পেচ কমাৰ্চিয়েলাইজেশ্যন এইবিলাক বস্তুৰ ওপৰত যোনে ইনভেষ্ট কৰে সেইবিলাক ফাৰ্মছক বেছিকৈ গুৰুত্ব দিয়া হৈছে কিন্তু কাউণ্টাৰ নেৰেটিভ বা চিষ্টেমিক নুৱান্সত যদি ইয়াত চাওঁ কনচেন্ট্ৰেশ্যন অফ পাৱাৰে প'জ কৰিব কিন্তু ডেম'ক্ৰেটিক ৰিস্ক এটা কিয়নো driven by distinct economic utility, capital efficiency in high risk domain. এজনৰ ওচৰতে বা দুজনৰ ওচৰতে বা এনেকুৱা ধৰণৰ ফিউ মানুহৰ ওচৰত যেতিয়া পাৱাৰটো কনচেন্ট্ৰেট হৈ আহিব তেতিয়া সেইটোৱে হয়তো আমাৰ ছ'চাইটিটো প্ৰব্লেম কৰিব পাৰে বুলি ইয়াতে ছ'চাইটিত বিশেষকৈ ইনইকুৱেলিটি আহিব যেনেকৈ কি হ'ব যিসকল বহুত ৱেলডিয়েষ্ট ফেমিলি হয় তেওঁলোকৰ আৰু একেবাৰে যিসকলৰ ওচৰত স্কিল নাই তেওঁলোকৰ মাজত বহুত বেছি ইনইকুৱেলিটি থাকিব ঠিক তেনেকুৱা ধৰণৰ পলিটিকেল ডাইমেনশ্যনত শ্বেডো গভৰ্নেন্স হ'ব গভৰ্ণমেণ্টৰ ওপৰত তেওঁলোকে কণ্ট্ৰল ৰাখিব এনেকুৱা ধৰণৰ প্ৰব্লেম আমাৰ হ'ব পাৰে ইয়াতে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ট্ৰানজিশ্যন কৰিব লাগিব এজাইল এণ্ড প্ৰয়েক্টিভ ৰেগুলেশ্যন আনিব লাগিব মডাৰ্ণ এণ্টি ট্ৰাষ্ট ল আনিব লাগিব ডিজিটেল এণ্টি ট্ৰাষ্ট 2.0 ঠিক তেনেকুৱা ধৰণে বিল্ড কৰিব লাগিব পাব্লিক গুড ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ছভাৰেইন ৰেজিলিয়েন্স এটা ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ